বিশিষ্ট উদ্যোগপতি চেৰুকুৰি ৰামজী ৰাওৰ দেহাৱসান বিশ্বৰ সৰ্ববৃহৎ ফিল্ম ষ্টুডিঅ' ৰামজী ফিল্ম চিটিৰ প্ৰতিষ্ঠাপক ৰামজী ৰাওৰ শেষ নিশ্বাস ত্যাগ হায়দৰাবাদৰ ষ্টাৰ হস্পিটেলত প্ৰতিদিনা ৩:৫৫ মিনিটত শেষ নিশ্বাস ত্যাগ কৰে ৰামজী ফিল্ম চিটিৰ প্ৰতিষ্ঠাপক গৰাকীয়ে দক্ষিণৰ মিডিয়া বেৰণ ৰামজী ৰাওৰ দেহাৱসান বাৰ্ধক্যজনিত কাৰণত শনিবাৰে পুৱতি নিশা মৃত্যুক সাৱতি লয় পদ্মবিভূষণ ৰামজী ৰাওৱে দীৰ্ঘদিনীয়া অসুস্থতাৰ অন্তত শেষ নিশ্বাস ত্যাগ কৰিলে দক্ষিণ ভাৰতৰ অন্যতম মিডিয়া বেৰণ গৰাকীয়ে মৃত্যুৰ সময়ত ৰামজী ৰাওৰ বয়স আছিল ৮৭ বছৰ দীৰ্ঘদিন ধৰি উচ্চ ৰক্তচাপ আৰু শ্বাস-প্ৰশ্বাসজনিত ৰোগত আক্ৰান্ত হৈ থকাত ভৰ্তি কৰোৱা হৈছিল হায়দৰাবাদৰ ষ্টাৰ হাস্পতালত ৫ জুনত অসুস্থ হৈ পৰিছিল ৰামজী ৰাও ভেন্টিলেশনত থকা অৱস্থাতে শনিবাৰে মৃত্যুক সাৱতি ললে বিশিষ্ট উদ্যোগপতি গৰাকীয়ে বিশ্বৰ বৃহত্তম ফিল্ম চিটিৰ নিৰ্মাতা আৰু স্বত্বাধিকাৰী ইটিভি নেটৱৰ্কৰ প্ৰতিষ্ঠাতা ইনাডু প্ৰকাশনৰ সম্পাদক কেইবাটাও সফল ব্যৱসায়িক গোষ্ঠীৰ প্ৰতিষ্ঠাতা ৰামজী ৰাওৰ মৃত্যুত শোকাহত সমগ্ৰ হায়দৰাবাদ তেখেতৰ মৃত্যুত শোক প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী মোদীৰ পৰা আৰম্ভ কৰি চন্দ্ৰবাবু নাইডু ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি বলিউডকে ধৰি সাংস্কৃতিক মহলৰ সকলোৱেই মৃত্যুৰ পাছতে ৰামজী ৰাও নশ্বৰদে ৰামজী ফিল্ম চিটি স্থিত বাসগৃহলৈ নিয়া হয় ১৯৩৬ চনত জন্মগ্ৰহণ কৰা ৰামজী ৰাওৱে দক্ষিণ ভাৰতৰ অৰ্থনীতিলৈ আগবঢ়াইছিল বিশেষ অৱদান তেলেংগানাৰ ৰাজহ সংগ্ৰহৰো অন্যতম স্থল আছিল ৰামজী ফিল্ম চিটি ২০১৬ চনত সাংবাদিকতা সাহিত্য আৰু শিক্ষাৰ ক্ষেত্ৰত আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে দেশৰ দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্মবিভূষণেৰে সন্মানিত কৰা হয় ৰামজী ৰাওক ৰামজী ৰাওৰ মৃত্যুত শোকাহত দেশবাসী নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিশিষ্ট উদ্যোগপতি চেৰুকুৰি ৰামজী ৰাওক শেষ শ্ৰদ্ধাঞ্জলি জনাই বিজেপি নেত্ৰী নিৰ্মলা সীতাৰমণে ৰাওৰ মৃত্যু আমাৰ সকলোৰে বাবে অপূৰণীয় ক্ষতি বুলি মন্তব্য কৰে সাংসদ নিৰ্মলা সীতাৰমণে ৰামজী ৰাওৱে নিজকে তেলেগু জগতখনত আবদ্ধ কৰি ৰখা নাছিল যদিও সাংবাদিকতাৰ জগততো বহু অৰিহণা আছে তেওঁ গুৱাহাটীৰ হোটেল ভিভান্তাত সেভ কেৰিয়াৰ ফেয়াৰ ৮ আৰু ৯ জুনত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে কেৰিয়াৰ ফেয়াৰখন অনুষ্ঠানত ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ ৫০ খনৰো অধিক শিক্ষা প্ৰতিষ্ঠানে ভাগ লয় অসমৰো ৪খন শিক্ষা প্ৰতিষ্ঠানৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো শিক্ষা প্ৰতিষ্ঠানৰ শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে এই কেৰিয়াৰ ফেয়াৰত সেভ নামৰ সংস্থাটোৱে ভূটান নেপাল বাংলাদেশ ম্যানমাৰ ইণ্ডোনেছিয়া ভিয়েটনাম কম্বোডিয়া আৰু পশ্চিম আফ্ৰিকাত শৈক্ষিক মেলাৰ পথ প্ৰদৰ্শক হিচাপে কাম কৰি ছাত্ৰ-ছাত্ৰী আৰু প্ৰতিষ্ঠানসমূহৰ বাবে পাৰস্পৰিকভাৱে উপকাৰী সংযোগ গঢ়ি তুলিছে আয়োজকৰ মতে এই অনুষ্ঠানটো ছাত্ৰ-ছাত্ৰীৰ বাবে এক টাৰ্ণিং পইণ্ট হিচাপে চিনাক্ত হ'ব পাৰে শিক্ষা প্ৰতিষ্ঠানসমূহৰ লগতে অধ্যয়ন কৰিব খোজা বিষয়টোৰ বিষয়ে বিশদভাৱে জ্ঞান আহৰণ কৰি কেৰিয়াৰ বাছি লোৱাত সুবিধা হোৱাৰ বাবে এইখিনি ব্যৱস্থা কৰা হৈছে আই দুদিনীয়া ফেয়াৰত যোনখিনি আমাৰ ষ্টুডেন্টছ আছে তেওঁলোকৰ এটা অসুবিধা হয় যে তেওঁলোকে বিভিন্ন যিমান ইয়াত ভেৰিয়াছ ইউনিভাৰ্চিটিজ আছে সেই গোটেই ইউনিভাৰ্চিটিজখিনি ইণ্ডিভিজুৱেলি গৈ মেলি ইনফৰ্মেশ্যন গেডাৰ কৰিবলৈ তেওঁলোকৰ অলপ অসুবিধা হয় তো সেইটো কাৰণে এই ইভেণ্টটো পতা হয় যাতে ষ্টুডেণ্টখিনিয়ে এট ওৱান পইণ্ট অফ কণ্টেক্ট এটা জেগাতে যাতে তেওঁলোকে গোটেই ইনফৰ্মেশ্যনখিনি গেডাৰ কৰিব পাৰে তো আমি ইয়াতে বিভিন্ন কোৰ্ছেছ আৰু বা প্ৰগ্ৰেমছৰ বিষয়ে ষ্টুডেণ্টছক গাইড কৰিছোঁ আজি মই অলম'ষ্ট 50 to 60 students आइसे बेसिकली তেওঁলোকৰ মই পেৰামেডিকেল সাইন্সেস পাইছো তাৰ ওপৰত আপোনাৰ बीएससी कंप्यूटर साइंस के ऊपर बहुत फोकस কৰিছে करियर डिसीजन जो है काफी इंपॉर्टेंट होता है और एक ही बार होता है करियर डिसीजन है ना तो ये एक बहुत अच्छा मौका है आज इंडिया का सब जगह से 60 कॉलेजेस यहां पर आया हुआ है तो मैं चाहता हूं जितना भी गुवाहाटी का जो स्टूडेंट्स है पेरेंट्स है यहां पर जरूर आए ये अफेयर आज और कल तक चलेगा So they'll be able to understand like what course they can choose, what kind of careers they can have if they choose the courses. So in a one place you will be able to understand the colleges from all over India, right from the Pune, the Chennai, Bangalore, Kolkata, Delhi. So we have colleges across from the India they came here. বিশিষ্ট সংগীত পরিচালক আদিল আহমেদৰ দেহাৱসান বাৰ্ধক্যজনিত কাৰণত বিশিষ্ট সংগীত শিল্পীজনৰ মৃত্যু ঘটে গুৱাহাটীত কেবাখনো চলচ্চিত্ৰৰ সংগীত পৰিচালনা কৰাৰ লগতে মাৰাঠী ছবি স্বপ্নতেক লোচনী নামৰ ছবিখনৰ সংগীত পৰিচালনা কৰি তেওঁ সুনাম অৰ্জন কৰিছিল অসমীয়া বঙালী উৰ্দু হিন্দী কেবাটাও ভাষাত গীত পৰিবেশন কৰি তেওঁ লাভ কৰিছিল সফলতা আদিল আহমেদ হৈছে অসমৰ প্ৰথমজন সংগীত পৰিচালক যিয়ে মাৰাঠী চিনেমাত সংগীত পৰিচালনাৰ দায়িত্ব লাভ কৰিছিল 1967 চনত তেওঁ সংগীত পৰিচালনা কৰা মাৰাঠী ছবি স্বপ্নতেক লোচনীয়ে লাভ কৰিছিল ৰাষ্ট্ৰীয় পুৰস্কাৰ তেখেতৰ মৃত্যুত হুকৰ ছাঁ পৰিছে অসমৰ সাংস্কৃতিক জগতত আঠ মাহৰ মূৰত উদ্ধাৰ ইজৰাইলৰ পৰা অপহৃত যুৱতী ইজৰাইল ইজিপ্ত সীমান্তৰ ৰাফাৰ পৰা উদ্ধাৰ ইজৰাইলৰ 26 বছৰীয়া যুৱতী নৌ 245 দিনৰ মূৰত হামাস সন্ত্ৰাসবাদী সংগঠনৰ কবলৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হয় যুৱতীগৰাকী অৱশ্যে এতিয়াও কোনো সন্ধান নাই নৌহৰ অপহৃত প্ৰেমিকৰ ইফালে শনিবাৰে পুৱা গাজাৰ ইজৰাইলৰ নিৰাপত্তাৰক্ষীৰ যৌথ বিশেষ অভিযানত গাজাৰ পৰা আন 4জন ইজৰাইলী পণবন্দীক উদ্ধাৰ কৰা হয় উল্লেখযোগ্য যে 2023 চনৰ 7 অক্টোবৰত নোভা সংগীত মহোৎসৱৰ পৰা হামাস সন্ত্ৰাসবাদী সংগঠনে অপহৰণ কৰিছিল 4 যুৱকক এবা কৰিমগঞ্জৰ জিলা কংগ্ৰেছ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি জিলা নেতৃত্ব তথা সাংসদ প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰীৰ সন্মুখতে উত্তপ্ত পৰিস্থিতি কৰিমগঞ্জৰ ইন্দিৰা ভৱনৰ পৰা এগৰাকী কংগ্ৰেছ নেতাক গতিয়া দিয়াৰ লগে লগে উত্তপ্ত হৈ পৰে পৰিস্থিতি জিলা কংগ্ৰেছৰ সচিব কায়ুম তালুকদাৰৰ উপস্থিতিক কেন্দ্ৰ কৰি কংগ্ৰেছৰ দুই ফৈদৰ মাজত সংঘটিত হয় হতাহতিৰ ঘটনা কায়ুম তালুকদাৰক আন ৰাজনৈতিক দলৰ দালাল আখ্যা দি ইন্দিৰা ভৱনৰ পৰা উলিয়াই দিয়ে হাফিজ ৰছিদ আহমেদ চৌধুৰীয়ে আয়োজন কৰা সভাত সৃষ্টি হয় অৰাজক পৰিস্থিতি অৱশেষত জিলা নেতৃত্বৰ হস্তক্ষেপত শান্ত হয় পৰিস্থিতি এয়া আছিল আজি সুপাৰ প্ৰাইম কিন্তু কিছু সময়ৰ পাছতে লৈ আহিম দ্ৰুত সংবাদ নমস্কাৰ